হৰণীয়া কছাৰী সন্মিলনী অসমৰ তৰফৰ পৰা পুনৰ এবাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ এই সংবাদমেলৰ বিষয়টো হৈছে যে যোৱা 10 ছেপ্টেম্বৰ শুক্ৰবাৰৰ কথা আৰু ওদালগুৰি জিলাৰ পৰা এটা হৰণীয়া কছাৰী জনগোষ্ঠীৰ বিৰুদ্ধে এক প্ৰেছ মিটৰ জৰিয়তে তথাকথিত এটা সংগঠন জনজাতি সুৰক্ষা মঞ্চ বড়োলেণ্ড জনজাতি সুৰক্ষা মঞ্চ বুলি এটা তথাকথিত সংগঠনে হৰণীয়া কছাৰী জনগোষ্ঠীৰ সাংবিধানিক যি অধিকাৰ বা হৰণীয়া কছাৰী জনগোষ্ঠীয়ে ঐতিহাসিকভাৱে কছাৰী এটা জনজাতি জনগোষ্ঠী হোৱাৰ পিছতো হৰণীয়া কছাৰী জনগোষ্ঠীৰ ঐতিহ্য কলা সংস্কৃতি পৰম্পৰাক একেবাৰে নচ্ছেদ কৰি হৰণীয়া কছাৰী জনগোষ্ঠী বুলি অসমত কোনো জনগোষ্ঠী নাই এনেধৰণৰ বক্তব্যৰে হৰণীয়া কছাৰী জনগোষ্ঠীৰ জাতীয় সংগঠনসমূহৰ লগতে হৰণীয়া কছাৰী জনগোষ্ঠীৰ সৰ্বস্তৰৰ জনসাধাৰণৰ আৱেগ অনুভূতিক তেখেতসকলে আঘাত হানিছে। গতিকে ইয়াৰ স্পষ্টীকৰণ দিবৰ কাৰণে আমি আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে হৰণীয়া কছাৰী জনগোষ্ঠী অসমৰ অন্যতম আদিম এটা জনজাতি জনগোষ্ঠী আৰু হৰণীয়া কছাৰীসকলে ইতিমধ্যে ভাৰতীয় সংবিধানৰ জনজাতি তালিকাৰ 5নং দফাত কছাৰী হিচাপে অন্তৰ্ভুক্ত হৈ আছোঁ। ইতিমধ্যে জনজাতি সুৰক্ষা মঞ্চৰ যিগৰাকী প্ৰতিনিধি সোমেশ্বৰ বৰডাঙৰীয়াই কৈছে যে হৰণীয়া কছাৰী ভাৰতীয় জনজাতি তালিকাত অন্তৰ্ভুক্ত জনজাতি নহয়। মই তেখেতক ক'ব বিচাৰিছোঁ যে হৰণীয়া কছাৰীসকল ভাৰতবৰ্ষ স্বাধীনতাৰ সময়ৰ পৰাই ভাৰতবৰ্ষ স্বাধীনতা লাভ কৰাৰ পৰা অৰ্থাৎ স্বৰাজত্বৰ কালৰ পৰাই হৰণীয়া কছাৰীসকলে জনজাতি হিচাপে প্ৰমাণ পত্ৰ গ্ৰহণ কৰি আহিছে আৰু জনজাতিৰ কাৰণে ভাৰতীয় সংবিধানে প্ৰদান কৰা সকলোবিলাক সা সুবিধা আমি গ্ৰহণ কৰি আহিছোঁ আৰু ভাৰতীয়ৰ বিভিন্ন বা অসমৰ বিভিন্ন দস্তাবেজবিলাকত ইতিমধ্যে হৰণীয়া কছাৰীসকল যে কছাৰীৰ এটা শক্তিশালী গোট তাক প্ৰতীয়মান কৰাই আহিছে। আপোনালোকে সকলোৱে জানে যে 1947 চনৰ 31 ডিচেম্বৰ তাৰিখে যেতিয়া অসমৰ জনজাতি খণ্ড আৰু আৱেষ্টনীসমূহ গঠন কৰা হৈছিলে সেই খণ্ড আৰু আৱেষ্টনীসমূহতো হৰণীয়া কছাৰীসকলক ভাৰতীয় সংবিধানৰ জনজাতি তালিকাত অন্তৰ্ভুক্ত হৈ থকা জনজাতি হিচাপে এই খণ্ড আৰু আৱেষ্টনীসমূহ গঠন কৰা হৈছিলে। আৰু হৰণীয়া কছাৰী সন্মিলনী অসমৰ তৰফৰ পৰা পুনৰ এবাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ এই সংবাদমেলৰ বিষয়টো হৈছে যে যোৱা 10 ছেপ্টেম্বৰ শুক্ৰবাৰৰ কথা আৰু ওদালগুৰি জিলাৰ পৰা এটা হৰণীয়া কছাৰী জনগোষ্ঠীৰ বিৰুদ্ধে এক প্ৰেছ মিটৰ জৰিয়তে তথাকথিত এটা সংগঠন জনজাতি সুৰক্ষা মঞ্চ বড়োলেণ্ড জনজাতি সুৰক্ষা মঞ্চ বুলি এটা তথাকথিত সংগঠনে হৰণীয়া কছাৰী জনগোষ্ঠীৰ সাংবিধানিক যি অধিকাৰ বা হৰণীয়া কছাৰী জনগোষ্ঠীয়ে ঐতিহাসিকভাৱে কছাৰী এটা জনজাতি জনগোষ্ঠী হোৱাৰ পিছতো হৰণীয়া কছাৰী জনগোষ্ঠীৰ ঐতিহ্য কলা সংস্কৃতি পৰম্পৰাক একেবাৰে নচ্ছেদ কৰি হৰণীয়া কছাৰী জনগোষ্ঠী বুলি অসমত কোনো জনগোষ্ঠী নাই এনেধৰণৰ বক্তব্যৰে হৰণীয়া কছাৰী জনগোষ্ঠীৰ জাতীয় সংগঠনসমূহৰ লগতে হৰণীয়া কছাৰী জনগোষ্ঠীৰ সৰ্বস্তৰৰ জনসাধাৰণৰ আৱেগ অনুভূতিক তেখেতসকলে আঘাত হানিছে। গতিকে ইয়াৰ স্পষ্টীকৰণ দিবৰ কাৰণে আমি আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে হৰণীয়া কছাৰী জনগোষ্ঠী অসমৰ অন্যতম আদিম এটা জনজাতি জনগোষ্ঠী আৰু হৰণীয়া কছাৰীসকলে ইতিমধ্যে ভাৰতীয় সংবিধানৰ জনজাতি তালিকাৰ 5নং দফাত কছাৰী হিচাপে অন্তৰ্ভুক্ত হৈ আছোঁ। ইতিমধ্যে জনজাতি সুৰক্ষা মঞ্চৰ যিগৰাকী প্ৰতিনিধি সোমেশ্বৰ বৰডাঙৰীয়াই কৈছে যে হৰণীয়া কছাৰী ভাৰতীয় জনজাতি তালিকাত অন্তৰ্ভুক্ত জনজাতি নহয়। মই তেখেতক ক'ব বিচাৰিছোঁ যে হৰণীয়া কছাৰীসকল ভাৰতবৰ্ষ স্বাধীনতাৰ সময়ৰ পৰাই ভাৰতবৰ্ষ স্বাধীনতা লাভ কৰাৰ পৰা অৰ্থাৎ স্বৰাজত্বৰ কালৰ পৰাই হৰণীয়া কছাৰীসকলে জনজাতি হিচাপে প্ৰমাণ পত্ৰ গ্ৰহণ কৰি আহিছে আৰু জনজাতিৰ কাৰণে ভাৰতীয় সংবিধানে প্ৰদান কৰা সকলোবিলাক সা সুবিধা আমি গ্ৰহণ কৰি আহিছোঁ আৰু ভাৰতীয়ৰ বিভিন্ন বা অসমৰ বিভিন্ন দস্তাবেজবিলাকত ইতিমধ্যে হৰণীয়া কছাৰীসকল যে কছাৰীৰ এটা শক্তিশালী গোট তাক প্ৰতীয়মান কৰাই আহিছে। আপোনালোকে সকলোৱে জানে যে 1947 চনৰ 31 ডিচেম্বৰ তাৰিখে যেতিয়া অসমৰ জনজাতি খণ্ড আৰু আৱেষ্টনীসমূহ গঠন কৰা হৈছিলে সেই খণ্ড আৰু আৱেষ্টনীসমূহতো হৰণীয়া কছাৰীসকলক ভাৰতীয় সংবিধানৰ জনজাতি তালিকাত অন্তৰ্ভুক্ত হৈ থকা জনজাতি হিচাপে এই খণ্ড আৰু আৱেষ্টনীসমূহ গঠন কৰা হৈছিলে। যে কোনো ধৰণৰ এই ছাত্ৰ সংগঠনবিলাকে হৰণীয়া কছাৰী জনগোষ্ঠীক জনজাতিৰ প্ৰমাণ পত্ৰ দিব নালাগে, তেওঁলোক জনজাতি নহয় এনেধৰণৰ কোনো অফিচিয়েল তেখেতসকলে আজিৰ তাৰিখলৈকে স্পষ্টীকৰণ প্ৰকাশ কৰা নাই। গতিকে তেওঁলোকৰ সৈতে আমি সম্পৃক্ত হৈ একেলগে কাম কৰি আছোঁ আৰু অনাগত দিনবিলাকতো আমি জনজাতি জনগোষ্ঠী হিচাপে অসমৰ জনজাতিসকলে সন্মুখীন হৈ অহা সমস্যাসমূহ আমি একেলগে কাম কৰি যাম।
সমান্তৰালভাৱে এটা কথা আমি ক'ব বিচাৰিছোঁ যেতিয়া আমি বিটিসি অঞ্চলত বখবাক পৰো হৰণীয়া কছৰী গৰিষ্ঠ সংখ্যক মানুহেই আমি বিটিসি অঞ্চলত বখবাক কৰি তো বিশেষ এটা প্ৰকাখনীয় এটা পৰিখৰৰ মাজত আমি অৱস্থান কৰি আছোঁ গতিকে ইয়াত আমি বিটিসি চুক্তি স্বাক্ষৰিত হোৱাৰ বহু আগৰে পৰাই ইয়াত বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানবিলাকৰ লগত জড়িত হৈ এই অঞ্চলটোৰ সামগ্ৰিক উন্নয়নৰ কাৰণে কাম কৰি আহিছোঁ শেহতীয়াভাৱে বিটিআৰ চুক্তি স্বাক্ষৰিত হৈ অহাৰ পিছত নিখিল বড়ো ছাত্ৰ সন্থাৰ নেতৃত্বত বিটিআৰ অঞ্চলত থকা প্ৰত্যেকটো জাতি জনগোষ্ঠী প্ৰত্যেকটো জনজাতীয় জনগোষ্ঠীৰ জাতীয় সংগঠনবিলাকক লৈ ইয়াত এটা চিচি বিটিআৰও নামে এটা সংগঠনৰ জন্ম দিয়া হৈছে আৰু যিটি সংগঠনে এই বিটিআৰ অঞ্চলত বসবাস কৰা সৰ্বস্তৰৰ জনসাধাৰণৰ উন্নয়নৰ সমান্তৰালভাৱে এই অঞ্চলত বিগত বৰ্ষবিলাকত যি অৰাজকতা সৃষ্টি কৰা পৰিৱেশ সৃষ্টি হৈছিলে ভাতৃঘাটী সংঘৰ পৰা আদি কৰি তেজেৰে তুমুৰুৰি হোৱা যিবিলাক আমি পৰিৱেশ এটা সময়ত দেখিবলৈ পাইছোঁ সেই সকলোবিলাক খাম কাটি এই বিটিআৰ অঞ্চলটো কেনেধৰণে শান্তি সম্প্ৰীতি সমন্বয়ৰ মাজেৰে এক প্ৰগতিৰ পথত আগবঢ়াই লৈ যাব পৰা যায় তাৰ কাৰণেও সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা আৰু শৰণীয়া কছাৰী জনগোষ্ঠীৰ জাতীয় সংগঠনসমূহে আমাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ নেতৃত্বত আমি ইয়াত চি চি বিটিআৰ হিচাপেও কাম কৰি আছোঁ গতিকে সোমেশ্বৰ বসুমতাৰী বা জনজাতি সুৰক্ষা মঞ্চৰ যি সংগঠনৰ নাম লৈ যি সমাজত এটা ঐক্যৰ মাজত অনৈক্য সৃষ্টি কৰিবৰ কাৰণে যি বাতাৱৰণ সৃষ্টিব বিচাৰিছে ইয়াত যাতে বড়ো জনগোষ্ঠীৰ ভাইসকল বা শৰণীয়া কছাৰী জনগোষ্ঠীৰ সৰ্বস্তৰৰ লোক বা অসমত বসবাস কৰা অন্যান্য জনজাতীয় জনগোষ্ঠীৰ লোকসকলৰ মাজত যাতে কোনো বিৰূপ প্ৰভাৱ নপৰে তাৰ কাৰণে আজি আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ আৰু জনজাতি সুৰক্ষা মঞ্চৰ প্ৰত্যেকগৰাকী বিষয়ববীয়াক আমি দাবী জনাইছোঁ যে এনেধৰণৰ কাৰ্যকলাপৰ পৰা আপোনালোকে আঁতৰি থাকক আৰু আপোনালোকে যি জনজাতিবিলাকক সুৰক্ষা প্ৰদান কৰিব বিচাৰিছে প্ৰকৃতাৰ্থত যদি আপোনালোকে জনজাতিবিলাকক সুৰক্ষা প্ৰদান কৰিব বিচাৰিছে তেতিয়াহ'লে অসমত বসবাস কৰা জনজাতিসকলৰ বিভিন্ন সমস্যা আছে আৰু সেই সমস্যাসমূহ সমাধানৰ কাৰণে মূল মেইন ষ্ট্ৰীম যিবিলাক অৰ্গেনাইজেশ্যন আছে মূল সুঁতিৰ যিবিলাক সংগঠন আছে তেওঁলোকৰ সৈতে সম্পৃক্ত হৈ আপোনালোকে কাম কৰিবৰ কাৰণে আগবাঢ়ি আহক উপাধি গ্ৰহণ কৰিলেহে জনজাতি হ'ব পাৰিব বা তুমুক উপাধি গ্ৰহণ কৰিলেহে জনজাতি হ'ব পাৰিব তেনেধৰণৰ কোনো টাইটেলৰ বা ছাৰনেমৰ বেৰিয়াৰ নাই গতিকে টাইটেলৰ ক্ষেত্ৰত তেখেতে যিটো কথা কৈছে সেইটো সম্পূৰ্ণ মিথ্যাচাৰ বা মানুহৰ মাজত এটা ভুল বাৰ্তা প্ৰেৰণ কৰিবৰ কাৰণে এই কথাখিনি তেখেতে কৈছে মই আপোনালোকক উদাহৰণস্বৰূপে এটা কথা ক'ব পাৰোঁ সন্মানীয় এগৰাকী লোকসভাৰ সাংসদ তেখেতৰ নামটো আমাৰ এই সংবাদ মাধ্যমত আনি অনাটো যদিও বা আমাৰ অকণমান অস্বস্তিত ভোগ কৰিছোঁ তথাপি মই ক'ব বিচাৰিছোঁ যে সন্মানীয় লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া তেখেতে বৰুৱা উপাধি লিখে সোণোৱাল কছাৰী জনগোষ্ঠীৰ সন্তান গতিকে তেখেতে আজি জনজাতিৰ পৰা বঞ্চিত হ'ব নেকি টাইটেলৰ ক্ষেত্ৰত সোণোৱাল কছাৰী ঠেঙাল কছাৰীসকলেও শইকীয়া বৰুৱা বিভিন্ন উপাধি গ্ৰহণ কৰি আহিছে ঠিক তেনেধৰণে তিৱা জনগোষ্ঠীৰ লোকসকলে ডেকা ৰজা বৰদলৈ আদি উপাধি গ্ৰহণ কৰে গতিকে উপাধিৰ ক্ষেত্ৰত ভাৰতীয় সংবিধানে জনজাতিসকলক কোনো ধৰণৰ বেৰিয়াৰ বা ক্ৰাইটেৰিয়া ৰখা নাই গতিকে দাস ডেকা চৌধুৰী যিয়েই গ্ৰহণ নকৰক কিয় জনজাতি যদি তেওঁলোকৰ প্ৰকৃতাৰ্থত জনজাতি হয় তেওঁলোকৰ জনজাতি প্ৰমাণপত্ৰ পাবৰ কাৰণে যিখিনি চৰকাৰে বা গভৰ্ণমেণ্টে বিভাগীয়ভাৱে মানে ডকুমেণ্ট বিচাৰে সেইখিনি যদি প্ৰপাৰ প্লেচ কৰিব পাৰে তেখেতে জনজাতি হিচাপে প্ৰমাণপত্ৰ গ্ৰহণ কৰিব পাৰে গতিকে এইখিনি কথা কৈছোঁ আৰু এই ক্ষেত্ৰত মই এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে সোমেশ্বৰ বসুমতাৰী এগৰাকী সোমেশ্বৰ বড়ো ডাঙৰীয়া এগৰাকী ভিত্তিহীন এগৰাকী ব্যক্তি কোনো ধৰণৰ সামাজিক দায়বদ্ধ এগৰাকী ব্যক্তি নহয় আৰু তথাকথিত কেইগৰাকীমান শৰণীয়া কছাৰী জনগোষ্ঠী বিদ্বেষী ব্যক্তিয়ে বড়োলেণ্ড সুৰক্ষা জনজাতি মঞ্চ বুলি পেলাই এটা সংগঠন জন্ম দিছে আৰু সেই সংগঠনটোৰ নামটো জনজাতি সুৰক্ষা মঞ্চ কিন্তু জনজাতিক সুৰক্ষা প্ৰদান কৰাৰ বিপৰীতে তেখেতসকলে জনজাতিসকলৰ মাজত থকা যি হাতামপৰখীয়া ঐক্য সংহতি আৰু সমন্বয় এইবিলাক বিনষ্ট কৰি আমাৰ শান্তি সম্প্ৰীতি আৰু উন্নয়নত ব্ৰাঘাত জন্মাবৰ কাৰণে তেখেতসকলে উঠি পৰি লাগিছে গতিকে মই আশা ৰাখিছোঁ যে তেখেতসকলে কৈছে যে ইয়াত বিশেষভাৱে আমাৰ অসমৰ বিভিন্ন জাতীয় সংগঠন বা জনগোষ্ঠীবিলাকে সমীহ কৰি থকা জাতীয় সংগঠন কিছুমানৰ নাম লৈছে আৰু এই সমগ্ৰ বিষয়টোৰ লগত টানি আনি পেলাই আমাৰ মাজত কেনেকৈ এটা কনফ্লিক্ট সৃষ্টি কৰিব বিচাৰে কেনেকৈ এটা দ্বন্দ্ব তেখেতসকলে মানে আনি দিব পাৰে তাৰ অহৰহ প্ৰচেষ্টা কৰি থকা আমি দেখিবলৈ পাইছোঁ গতিকে এইখিনিতে মই এটা স্পষ্ট কৰি দিব বিচাৰিছোঁ আপোনালোকৰ সাংবাদিক বন্ধুসকলৰ জৰিয়তে যে ইয়াত তেখেতসকলে নিখিল বড়ো ছাত্ৰ সন্থাৰ কথাটো টানিছে আৰু বড়ো জনগোষ্ঠীৰ এটা সন্মানীয় জাতীয় অনুষ্ঠান বড়ো সাহিত্য সভাৰ কথা টানিছে নিখিল ৰাভা ছাত্ৰ সন্থাৰ কথা আনিছে সদৌতীয়া ছাত্ৰ সন্থাৰ কথা টি এম পি কে টাকাং মিচিং পৰিংগেবৰ কথা তেখেতসকলে টানিছে হাজঙৰ কথা টানিছে গতিকে মই আপোনালোকক এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা আৰু অসমৰ 23টাকৈ জনজাতীয় ছাত্ৰ সংগঠনে ইতিমধ্যে আমি সদৌ অসম ট্ৰাইবেল সংঘৰ লগত অসমত বসবাস কৰা জনজাতিসকলৰ উমৈহতীয়া সমস্যাসমূহ সমাধানৰ স্বাৰ্থত আমি উমৈহতীয়াভাৱে কোঅৰ্ডিনেশ্যন বজাই ৰাখি আমি কাম কৰি আহিছোঁ
আপোনালোকে জানে যে সদৌ অসম ট্রাইবেল সংঘ অসমত বসবাস করা জনজাতিসকলের এটা পিতৃ সংগঠন। এই পিতৃ সংগঠনের জন্মলগ্নরে পৰাই হরণীয়া কছাৰী জনগোষ্ঠীর সন্তানসকলে কেন্দ্রীয় জিলা পর্যায়ত নেতৃত্ব বহন করে সামগ্রিকভাবে গোটেই জনজাতিসকলের উন্নয়নের স্বার্থত কাম করে আহিছে। স্টিল এতিয়াও সদৌ অসম ট্রাইবেল সংঘর কেন্দ্রীয় সমিতির বিষয় বাবদ হরণীয়া কছাৰী জনগোষ্ঠীর সন্তান আছে। জিলা সমিতিসমূহতো হরণীয়া কছাৰী জনগোষ্ঠীর সন্তানসকলে প্রতিনিধিত্ব করে ইতিমধ্যে সামগ্রিকভাবে গোটেই বসবাস করা জনজাতিসকলের সামগ্রিক উন্নয়নের স্বার্থত কাম করে আহিছে।